नमस्कार बंधुस्क आज भिडिओ कम्पिटार मेनेस पार्ट थ्री क्वेश्चन दुटाम लैसो ये क्वेश्चनखिन प्रिभियास इयर क्वेश्चन है सो आपन चाह पड़े आगते के क्वेश्चन आके भिडिओ आरम्भि शेष लेकिन चाह और आपल पार्ट वन और पार्ट टू चुना ना तेहले ऊपर आई बटन तो क्लिक कर पार्ट वन और पार्ट टू चाय लगभग आम फार्ष्ट क्वेश्चन तो किस चाँव व्हाट इज द शॉर्टकट की फॉर रिप्लेस ए वर्ड इन ए पेराग्राफ यार शुद्ध उत्तर तो हम অপশ্যন নাম্বাৰ চি কণ্ট্ৰল এফ। নেক্সট কি কৈছে হোৱাট ইজ দ্য শ্বৰ্টকাট কি ফৰ শ্বাট ডাউন এ কম্পিউটাৰ কম্পিউটাৰটো শ্বাট ডাউন কৰাৰ কাৰণে শ্বৰ্টকাট কি কি ব্যৱহাৰ কৰা হয় অল্ট এফ ফ'ৰ। নেক্সট কি কৈছে হোৱাট কণ্ট্ৰলছ দ্য ৱে ইন উইচ দ্য কম্পিউটাৰ চিষ্টেম ফাংচনছ এণ্ড প্ৰভাইডছ এ মিনছ বাই উইচ ইউজাৰ্ছ কেন ইণ্টাৰেক্ট উইথ দ্য কম্পিউটাৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ এ অপাৰেটিং চিষ্টেম। Next, the difference between people with access to computers and the internet and those without this access is known as the শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ ডিজিটেল ডিভাইড। নেক্সট কি কৈছে আহকচোন চাওঁ ৱৰ্ড প্ৰচেচিং স্প্ৰেডশ্বীট এণ্ড ফটো এডিটিং আৰ এক্সাম্পলছ অফ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ এপ্লিকেশ্যন ছফ্টৱেৰ। নেক্সট কি কৈছে এ ডেচ ইজ এপ্ৰক্সিমেটলি 1 বিলিয়ন বাইট ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি গিগাবাইট। নেক্সট কুৱেশ্যনটো কি কৈছে অল অফ দ্য ফলোয়িং আৰ এক্সাম্পলছ অফ ইনপুট ডিভাইচ একচেপ্ট তলৰ গোটেইকেইটা ইনপুট ডিভাইচ হয় এটাৰ বাহিৰে তো সেইটো হৈছে অপশ্যন নম্বৰ চি প্ৰিণ্টাৰ প্ৰিণ্টাৰটো আউটপুট ডিভাইচ হয়। নেক্সট কুৱেশ্যনটো কি কৈছে ইন দ্য বাইনেৰী লেংগুৱেজ ইচ লেটাৰ অফ দ্য এলফাবেট ইচ নাম্বাৰ এণ্ড ইচ স্পেচিয়েল কেৰেক্টাৰ ইজ মেড আপ অফ এ ইউনিক কম্বিনেশ্যন অফ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি। নেক্সট প্ৰশ্নটো কি কৈছে ডেচ ইজ ডাটা ডেট হেজ বিন অৰ্গেনাইজ অৰ প্ৰেজেণ্টেড ইন এ মিনিংফুল ৱে শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বি ইনফৰ্মেশ্যন। নেক্সট কি কৈছে উইচ ওৱান অফ দ্য ফলোয়িং ইজ এন ইনপুট ডিভাইচ মাউচ কীবোৰ্ড স্কেনাৰ ইয়াৰ অপশ্যন নম্বৰ ডিটো শুদ্ধ হ'ব অল অফ দ্য এবভ। নেক্সট কুৱেশ্যনটো কি কৈছে দ্য ছেট অফ ইনষ্ট্ৰাকশ্যনছ ডেট টেলছ দ্য কম্পিউটাৰ হোৱাট টু ডু ইজ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ছফ্টৱেৰ। নেক্সট কুৱেশ্যনটো কি কৈছে উইচ অফ দ্য ফলোয়িং ষ্ট'ৰছ মোৰ ডাটা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ডিভিডি অপশ্যন নম্বৰ এ ডিভিডি। নেক্সট প্ৰশ্নটো কি কৈছে হোৱাট ইজ দ্য হাৰ্ট অফ দ্য কম্পিউটাৰ এণ্ড দিছ ইজ ৱেৰ অল কম্পিউটিং ইজ ডান ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চিপিইউ যাক কম্পিউটাৰ ব্ৰেইন বুলিও কোৱা হয়। নেক্সট প্ৰশ্নটোলৈ আহিছোঁ টু মুভ ফৰৱাৰ্ড থ্ৰু দ্য টেবছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ কণ্ট্ৰল প্লাছ টেব। নেক্সট কুৱেশ্যনটো কি কৈছে চুজ দ্য স্মলেষ্ট মেমৰী চাইজ কিলোবাইট মেগাবাইট গিগাবাইট আৰু টেৰাবাইট ইয়াৰ সবতকৈ স্মলেষ্টটো হ'ব অপশ্যন নম্বৰ এ কিলোবাইট। নেক্সট কি কৈছে দ্য অপাৰেটিং চিষ্টেম ইজ দ্য মোষ্ট কমন টাইপ অফ ডেস্ক ছফ্টৱেৰ আৰু ইয়াৰ অপশ্যনকেইটা হৈছে চিষ্টেম কমিউনিকেশ্যন এপ্লিকেশ্যন আৰু ৱৰ্ড প্ৰচেচিং শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ চিষ্টেম ছফ্টৱেৰ। নেক্সট কুৱেশ্যনটো কি কৈছে দ্য এবিলিটি টু ৰিকভাৰ এণ্ড ৰিড ডিলিটেড অৰ ডেমেজ ফাইলছ ফ্ৰম এ ক্ৰিমিনেলছ কম্পিউটাৰ ইজ এন এক্সাম্পল অফ এ ল' এনফৰ্চমেণ্ট স্পেচিলিটি কল্ড ছিমুলেশ্যন এনিমেশ্যন ৰবটিক্স কম্পিউটাৰ ফৰেনচিক্স শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি কম্পিউটাৰ ফৰেনচিক্স। নেক্সট প্ৰশ্নটোলৈ আহিছোঁ দ্য বেছ অফ দ্য হেক্সাডেচিমেল নম্বৰ চিষ্টেম ইজ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি 16। নেক্সট কুৱেশ্যনটো কি কৈছে দ্য অপাৰেটিং চিষ্টেম মেনেজেছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি অল অফ দ্য এবভ। নেক্সট কুৱেশ্যনটো কি কৈছে 1024 বাইটছ ইকুৱেল ইয়াৰ উত্তৰটো আপোনালোকে জানে 1 KB। নেক্সট কুৱেশ্যনটো কি কৈছে এল এ এন মিনছ এল এ এনৰ ফুল ফৰ্ম লিষ্ট এৰিয়া নেটৱৰ্ক লাৰ্জ এৰিয়া নেটৱৰ্ক লোকেল এৰিয়া নেটৱৰ্ক আৰু লাইট এৰিয়া নেটৱৰ্ক শুদ্ধ উত্তৰ হ'ব লোকেল এৰিয়া নেটৱৰ্ক অপশ্যন নম্বৰ চি। নেক্সট কুৱেশ্যনটো কি কৈছে জাভা ইজ এ অপাৰেটিং চিষ্টেম কম্পাইলাৰ ইনপুট ডিভাইচ প্ৰগ্ৰামিং লেংগুৱেজ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি প্ৰগ্ৰামিং লেংগুৱেজ।
নেক্সট কি কৈছে, হোৱাট ইজ দ্য শ্বৰ্টকাট কি অফ কপি এ ডকুমেণ্ট? ইয়াৰ শুদ্ধ উত্তৰ হ'ব কণ্ট্ৰল চি, অপশ্যন নম্বৰ চি। নেক্সট কুৱেশ্যনটো কি কৈছে, হোৱাট ইজ দ্য শ্বৰ্টকাট কি অফ পেষ্ট এ ডকুমেণ্ট? ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন নম্বৰ চিয়ে হ'ব, কণ্ট্ৰল প্লাছ ভি। নেক্সট কি কৈছে, হোৱাট ইজ দ্য শ্বৰ্টকাট কি টু ফাইণ্ড এ ৱৰ্ড ইন এণ্টায়াৰ ডকুমেণ্ট? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি হ'ব, কণ্ট্ৰল প্লাছ এফ। চ' আজিলৈ ইমানেই আছিলে ভিডিঅ'টোত। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি কিবা ভুল হৈছে তেনেহ'লে কমেণ্ট কৰি মোক জনাব। ধন্যবাদ।